আৰু এয়া সকলোৰে চিনাকি গ্ৰীণ মিছন বজালীৰ সঞ্চালক আনন্দ খাটনে দাদা চাইকেল মাৰি আহিছে। দাদাক চাইকেল মাৰা আজি দেখা পাই বহুত ভাল লাগিল। দাদা কি চাইকেল চলাই নেকি আজিকালি? চাইকেল সময় থাকিলে কেতিয়াবা চাইকেল চলাওঁ, আৰু যিখিনি দূৰত্ব যান বাহন নগৈ চাইকেলেৰে আয়ত্ব কৰিব পাৰি সেইখিনি এটা অভ্যাস কৰিবলৈ চেষ্টা কৰিছোঁ, আৰু নতুন প্ৰজন্মকো মই এটা আহ্বান ৰাখিছোঁ। কাৰণ চাইকেল চলালে শৰীৰ সুস্থ থাকে আৰু লগতে আমাৰ যান বাহনৰ সমস্যা, আমাৰ যান জঁট এইবিলাক কমে, আৰু লগতে বিশেষকৈ প্ৰদূষণৰ ক্ষেত্ৰত এটা সুন্দৰ বাৰ্তা হয়। আচলতে চাইকেলে প্ৰদূষণ নকৰে, সেইকাৰণে হয়তো বিশ্বৰ পপুলাৰ বাহন হিচাপে চাইকেল পৰিগণিত। গতিকে চাইকেল অকল মই চলোৱা নহয়, মই আপোনালোককো চাইকেল চলাবলৈ আহ্বান ৰাখিছোঁ। যিখিনি দূৰত্ব চাইকেলেৰে পাৰি অন্ততঃ আমি যান বাহন ব্যৱহাৰ কৰিব নালাগে, ইন্ধন পুৰিলে তাৰ পৰা প্ৰদূষণ বাঢ়ে। গতিকে যিটো সময় হৈছে এতিয়া সমগ্ৰ বিশ্ব কপোৱা যিটো পৰিৱেশিক পৰিস্থিতি, তাৰ পৰা মোকাবিলা কৰাৰ কাৰণে চাইকেল বাহনে বহুত সহায় কৰে। সেইকাৰণে চেষ্টা কৰিছোঁ মাজে মাজে মানে চাইকেল চলোৱাৰ কাৰণে। বঢ়িয়া বঢ়িয়া দাদা। আৰু আপুনি আপোনাৰ লগত সদায় এখন বেগ থাকেই, আৰু আপুনি মানে কি প্লাষ্টিক আপোনাৰ বৰ্জন কৰি আহিছে, মই ভাল পালোঁ এই কথাটো শুনি। আচলতে মই আজি প্ৰায় 10 বছৰ আগৰে পৰা একক ব্যৱহৃত প্লাষ্টিক বৰ্জন কৰিছোঁ। এবাৰ ব্যৱহাৰ কৰি পেলাই দিয়া প্লাষ্টিকে আমাৰ প্ৰদূষণৰ মাত্ৰা সাংঘাতিকভাৱে বৃদ্ধি কৰিছে। আমাৰ ইক' ফ্ৰেণ্ডলি আমি কাম কৰিব লাগে, জৈৱিকভাৱে তৈয়াৰী। গতিকে আমি এই কাপোৰৰ বেগ বা ইত্যাদি ধৰণৰ ব্যৱহাৰ কৰিলে আমাৰ প্ৰদূষণ নহয়। গতিকে মই আজি প্ৰায় 10 বছৰ ধৰি এটাও প্লাষ্টিকৰ বেগ ব্যৱহাৰ কৰা নাই, একক ব্যৱহৃত, এবাৰ ব্যৱহাৰ কৰি পেলাই দিয়া। ই আমাৰ যুগ যুগলৈ অন্যায় কৰে। গতিকে মই নতুন প্ৰজন্মক এটা আহ্বান ৰাখিম যে জৈৱিকভাৱে তৈয়াৰী ইক' ফ্ৰেণ্ডলি যিবিলাক বস্তু তাকে আমি ব্যৱহাৰ কৰিব লাগে। আৰু বেগখন বজাৰলৈ গ'লে বেগখন নিবই লাগে। হয়, আগতে আমাৰ ককা দেউতাহঁত বা আমাৰ দেউতাসকলে বজাৰলৈ এখন বেগ নহ'লে নগৈছিল, এই কথা আমি গম পাওঁ। গতিকে সেইদিন আৰু আমি ঘূৰাই আনিব লাগিব। এইখন পৃথিৱীক আমি সুস্থ কৰি মানুহৰ জীৱন যাপনৰ সুন্দৰ পৰিৱেশ গঢ়াৰ ক্ষেত্ৰত আমি সেই আগৰ নিয়ম নীতিখিনি পুনৰ ঘূৰাই অনাৰ চেষ্টা কৰিব লাগিব। হয় দাদা, বঢ়িয়া। আৰু কথা পাতোঁ। হয়, আৰু কেইদিনমান আগতে আমি এইজোপা গছ চাওক, এতিয়া গছ বুলি কৈছোঁ মানে একজোপা হৈ উঠিছে। কেইদিনমান আগতে আমি এটা পুলি ৰুইছিলোঁ, এতিয়া এজোপা গছ হৈ উঠিছে। তো আমাৰ মাজত আছে গ্ৰীণ মিছন বজালী সঞ্চালক আনন্দ খাটনে দাদা, আৰু আমি একেলগে ৰুইছিলোঁ এই গছজোপা, মানে পুলিটো এতিয়া ডাঙৰ হৈ গ'ল। কি ক'ব, কি অনুভৱ? বৰ আজি ভাল লাগিছে আচলতে। আমাৰ বজালী বাতৰিৰ আমাৰ মুখ্য আমাৰ অলক আকাশ, অলক আকাশে আজি গছডাল দেখাই দিলে। হয়, আমি খুব একদম মাত্ৰ একেবাৰে সৰু এটা গছপুলি ৰোপণ কৰিছিলোঁ, এতিয়া ডাঙৰ গছ হ'ল, ই আকৌ ডাঙৰ হ'ব আৰু আমাৰ এই যিটো ছাঁ দিয়া গছ হিচাপে পৰিগণিত হ'ব। গতিকে গছ আপুনিও ৰোপণ কৰক আৰু তাক কিন্তু নিজৰ সতি সন্ততিৰ দৰে মৰম আদৰ কৰি ডাঙৰ গছ হ'বলৈ দিয়ক। এয়াহে আচলতে গছপুলি ৰোপণ। গতিকে গছেহে আমাক বচাব পাৰিব। এতিয়া যিটো সংকট আহিছে প্ৰাকৃতিক ভাৰসাম্য ৰক্ষাৰ ক্ষেত্ৰত, একমাত্ৰ আমাৰ জীৱন বচাব গছে। গতিকে গছক মৰম কৰোৱা হওক আৰু এনেদৰে গছবিলাক আপুনিও ৰোপণ কৰক আৰু তাক প্ৰতিপাল কৰক। হয়, কেইদিনমান আগতে ইয়াত এজোপা গছ আছিল কৃষ্ণচূড়া, আৰু এইজোপা মানে উঘালি পৰিছিল, আৰু তাৰপিছতে আমি এই পুলিটো ইয়াত ৰোৱা হৈছিল। আৰু দাদাক কৈছিলোঁ আমি এনেকুৱা এটা পুলি এই ঠাইতে ৰুম, আৰু পুলিটো এতিয়া ডাঙৰ হোৱাৰ কাৰণে বহুত ভাল লাগিছে। আৰু মই মাজে মাজে পানী দি থাকোঁ, তেতিয়া মানে কি গৰমৰ দিন পানী দি থাকোঁ। আৰু কি ক'ব আপুনি? নাই নাই, এইটো অলকক মই ধন্যবাদ দিবই লাগিব। এনেকুৱাকৈ অজস্ৰ অলকৰ সৃষ্টি হ'ব লাগিব। অলকে গছজোপা ৰোপণৰ পিছত প্ৰতিপাল কৰাৰ যিটো দায়িত্ব লৈছে, এই সঁচাকৈ শলাগ ল'বলগীয়া, ধন্যবাদৰ পাত্ৰ। অলক আকাশৰ এনেকুৱা প্ৰচেষ্টা শলাগ লৈছোঁ। আৰু দাদা, বজালী বাতৰিৰ বিষয়ে কি ক'ব? বজালীৰ বিষয়ে জন্মলগ্নৰ পৰাই জানো। গতিকে বজালীৰ বাতৰিয়ে এনেকুৱা কিছুমান অন্যই ঢুকি নোপোৱা খবৰ বজালীৰ বাতৰিযোৰে প্ৰচাৰ হৈ আছে বজালী অঞ্চলৰ, বিশেষকৈ বজালীৰ পাঠশালাৰ। ই অভূতপূৰ্ব। এনেকুৱা বজালীৰ বাতৰিৰ মই উত্তৰোত্তৰ কামনা কৰিছোঁ। আগন্তুক দিনত বজালীৰ বাতৰি এটা মাত্ৰা প্ৰদান হওক সমগ্ৰ অসম বা দেশৰ কাৰণে। হয় দাদা, আৰু আপোনাৰ লগত আৰু মই বহলকৈ কথা পাতিম। হয়, আৰু এইখিনি সময় দিয়াৰ কাৰণে ধন্যবাদ আপোনাক। নমস্কাৰ, ধন্যবাদ। ধন্যবাদ।